गुड मॉर्निंग एवरीवन, वेलकम बैक टू माय चैनल। मोर चैनल और अन्य एटा ब्लॉग ले आपन लोग सकलके स्वागतम जनाइछो। आरो आजि रातिपुआ तमाम गरम गरमत एकेबारे रातिपुआ 5:30 मान बजा पाए आजि खूब बेसी रोद दिसे असलते। आजि बिले न दुदिन धरि खूब गरम पड़िछे। आरो गापाधै आहिलो कोनो काम नै, तमाम गरम। आरो एटा भाबिछु माने रातिपुआ खुआर आहार रेडी करंगै, खुआ ना एक रात सीधा गा पा धुरी उठी इतना भाई भिडिओ प्रथम आरम्भ कर लो। बार्बी और गार्गी उठिले, बार्बी रातिपे उठिले, ऑनलाइन क्लास कर गार्गी इतना उठी से और इतना प्राय 8:30 मान बजिसे और इतना भाई रात खुआ खाना रेडी करूंगे और अपनालोगों शेयर करूँ। गति के बोलो भिडिओ आरम्भ करूँ और भिडिओ चाहिए और शेष जानवे नपहरब भिडिओ चने पाले। गति के लेट्स स्टार्ट द भिडिओ। गा धुए इतना धुनिया के स्टाइल कर दिल्लीजनी आईलाइनर दी फुट लब इतना मेकअप सामग्री सब रेडी कर पाउडार क्रीम धुनु धुनुक इतना धुनिया के फुट एट लब न। और आज राति खाने ऊल्स खूब टेस्टी टेस्टी खाना, पूरा एकदम स्पेशियल अहमिया आहार, भजा चाउल लगत आसे केचा बूट आदा जलकिया निमख और एया माय घरते बनवा आचार आम जलफाय और इफाले बगोरी एया टेस्टी टेस्टी खाना और लगत आसे आलू पिटिका, आलू प्याज निमख तेल दी पूरा पिटिका। खाबा ना देहा, खाबा टेस्टी टेस्टी खाना। तुम्हें कहबा आमार गार्गिया पिटिका करिब बोले दे। टेस्टी टेस्टी खाना खाई लो। आदा लगे बहुत टेस्टी लगे, एनेक आदा कूटी लैसो और आदार लगत मिक्स कर खाले खूब बेसि भल लगे। हे गाइज, आम इतना भजा चाउल जलपान खा उठी अक बहिशो और भजा चाउल मानने कि घर तैनक बनाय थे चाउल तो अक 15 मिनट मान समय प्राय पानी अकजा ला पद खाबले खूब धुनिया एटा जलपान रेडी हो जाए। असलते गाखिर कल हमें और खाबले बेसि भल है, केतियाबा एनेक आलू पिटिकार लगत खाय खूब भल लगे, केतियाबा खाओ भल लगे खूब। एतिया प्राय 11:30 बाजिसे और एतिया भाबिछु जे अकनमान कि बनाओ, माने केक एटा बनाओ बुली भाबिछु, बिस्कुट एक पेकेटर खते और अकनमान गाखिर दि एटा केक बनाम और कणी दि एक्सट्राके केतियाबा बनुवा हय, कणी आरो मैदा एनेके मिक्स करि, किन्तु कणी दिले आमा बारबिया खाय अकनमान बेया पाय, हे भाबिलु आजि कणी निदिया कय बिस्कुट और गाखिर दिए दुटा बस्तुरे केनेको एटा केक बनाब पारु चेष्टा करि साउ और आपनालोकको देखाउ। ओतिके बोलो केक बनवार आगते चाह एक कप खाई लैस, तार पिछत केक बनाऊंगो एतिया। बिस्कुट केक तो बनाबलै प्रथमते एनेदरे एक पेकेट बार्बन बिस्कुट लै बिस्कुट केटुकुरा मिक्सर ग्राइंडर लै एनेदरे गुड़ा करि ललु आरु एई गुड़ा बिस्कुट खिनि एनेदरे एटा बाटित प्रथमते लै तात अकनमान प्राय आधा कप गाखिर मय यूज करिछु, गाखिर खिनि एनेदरे अलप अलप कय मिलाय एटा बेटार तैयार कर लैछो आरु ए बेटार तो तेतिया मय अकनमान इनो पाउडार यूज करिछु प्राय आधा चामच, इनो पाउडार नहलेओ बेकिंग पाउडार यूज करिब परा जाय आरु एनेदरे एटा बेटार तैयार हो गल आरु खूब बेसि पातल हबो ना लागे, खूब डाट हबो ना लागे, निजर जुख मते दि एनेदरे तैयार कर लैछो। आरु एतिया एनेदरे दुटा बाटि लै तात अकनमान तेल खानी लैछो जाते केक तो पिछत लागि नधरे तलत और ये बेटार खिनि एनेदरे बाटि दुइटाते धुनिया कय मिलाय लैछो और बेटार खिनि एनेदरे बाटित जेतिया दिछो तेतिया मय बाटितु प्राय आधा अंश लैकै हे दिछो, कारण केक तो जेतिया हबो तेतिया केक तो अकनमान फुलिबो, गतिके मय बाटितु पूरा भराय दिया नाय।
আৰু এতিয়া এখন পেন লৈছো গেছত গৰম হবলৈ দিছো আৰু আগতে ব্যৱহাৰ কৰি থোৱা অকণমান নিমখ আছিলে আগতে কেক বনালে যেতিয়া ব্যৱহাৰ কৰো সেই নিমখখিনি মই পেলাই দিয়া নাই এনেদৰে আকৌ সেই নিমখখিনিকে ব্যৱহাৰ কৰিছো আজি অকণমান সময় গৰম হবলৈ দিছো 10 মিনিটমান নিমখখিনি তাৰপিছত এনেদৰে বাতিকেইটা পেনখনত উঠাই দিছো আৰু কিছু সময় ঢাকন মাৰি থৈছো আৰু এয়া ৰেডি হৈ গ'ল আমাৰ কেক প্ৰায় 25 মিনিটমান সময় লাগিলে খুব বেছি সময় নালাগে আৰু এনেদৰে হলনে নাই অকণমান চাকুৱে পাতেদি চেক কৰি চাইছো যদি চাকুপাতত লাগি অহা নাই তেতিয়া হলে গম পালো যে আমাৰ কেক খাব পৰাকৈ ৰেডি হৈ গ'ল আৰু এনেদৰে কিছু সময় অকণমান ঠাণ্ডা হবলৈ দিলোঁ আৰু ঠাণ্ডা হোৱাৰ পিছত দুয়োটা বাতি পেনখনৰ পৰা নমাই আনিলোঁ আৰু বাতি দুয়োটা এনেদৰে ঠাণ্ডা হোৱাৰ পিছতে এপাত চাকুৰ সহায়ত কাষৰ পৰা এনেদৰে কাটি দুইটা কেকে বাটিৰ পৰা উলিয়াই ললোঁ আৰু এইয়া ৰেডি হৈ গ'ল আমাৰ স্পঞ্জি ধুনীয়া চকলেট কেক দুটা হাই ফ্ৰেণ্ডছ আজি দুপৰীয়া এতিয়া ৰান্ধিবলৈ লৈছোঁ ৰৌ মাছ ৰাতিপুৱা ঘৰলৈ বেপাৰী আহিছিলে আৰু মাছ ৰাখিছিলোঁ এতিয়া ভাবিছোঁ যে গৰমতনো কেনেকৈ মছলা দিয়া তৰকাৰীটো খাবলৈ খুব অশান্তিয়ে লাগে গৰমত সেয়ে ভাবিলোঁ যে বাৰীৰে শাকৰ লগত আজি মাছৰ টেঙা বনাওঁ আৰু এনেদৰে কেৰাহীত এতিয়া মাছ ফ্ৰাই কৰি লৈছোঁ আৰু মাছৰ জোল বনালে বেছি মাছটো ভাজিব নালাগে সেইকাৰণে বেছি ভজা নাই আধা ভাজি পেলাই মাছখিনি কাঢ়ি লওঁ আৰু এতিয়া বাৰীৰে শাকৰ লগত এনেদৰে বনাম এতিয়া আৰু মাছ প্ৰায় ভজা হৈছে আৰু এতিয়া শাকৰ জোলখন ৰান্ধিবলৈ এনেদৰে তেলত অকণমান পাঁচফোৰণ আৰু শুকান জলকীয়া দি ভালদৰে কুটি লোৱা শাকখিনি বিলাহীৰ লগত কেৰাহীত এনেদৰে দি দিলোঁ আৰু এতিয়া জোখমতে অকণমান হালধি আৰু অকণমান নিমখ দি ভালদৰে কিছু সময় লৰাই থাকিম আৰু শাকখিনি কিছু সময় ভজাৰ পিছতেই ধুনীয়াকৈ মজি যাব আৰু ধুনীয়াকৈ বিলাহীৰ লগত এনেদৰে ধুনীয়াকৈ গলিয়ে যায় সোনকালে কিছু সময় ভজাৰ লগে লগে আৰু এয়া দেখিছেনে এনেদৰে ধুনীয়াকৈ মজি যায় শাকখিনি বিলাহীৰ লগত খুব সোনকালে আৰু এতিয়া জোখমতে ধুনীয়াকৈ পানী দি কিছু সময় এনেদৰে উতলিবলৈ দিলোঁ শাকৰ জোলখন আৰু এতিয়া ভাজি থোৱা মাছখিনি জোলখনত দি আৰু অকণমান সময় তেনেদৰে প্ৰায় 3 মিনিটমান উতল অহাৰ পিছতে শাকৰ জোলখন ৰেডি হৈ গ'ল আৰু এতিয়া ধুনীয়াকৈ নমাই ঢাকন দি থৈ দিলোঁ আৰু আনফালে গেছত এখন কেৰাহী পাতি দিছোঁ আৰু তাত অকণমান মাছৰ পেটু ভাজিবলৈ লৈছোঁ মাছৰ পেটু এটা যিটো গোন্ধ থাকে সেই গোন্ধটো এনেদৰে অকণমান সময় ভাজি লোৱাৰ পিছত গোন্ধটো নোহোৱা হয় আৰু ইয়াত এতিয়া দিছোঁ অকণমান কুটি লোৱা পিঁয়াজ আৰু এটা জলকীয়া আৰু অকণমান সময় এনেদৰে ভজাৰ পিছতে ইয়াত অকণমান ভাত দি দিছোঁ আৰু ভাতৰ লগত মাছৰ পেটু খাবলৈ খুবেই ভাল লাগে আৰু ইয়াত এতিয়া অকণমান নিমখ ছটিয়াই কিছু সময় ভাজি লৈছোঁ আৰু হালধি মাছৰ পেটুখিনি ভাজোঁতেই তাত দিয়া হৈছিলে গতিকে পিছত দিয়া নাই আৰু এতিয়া মাছৰ পেটুৱে ৰেডি হৈ গ'ল আৰু তাৰ লগতে কেঁচা বুটৰ লগত এনেদৰে ঢেকীয়া ভাজিলোঁ আৰু আছে লগতে বেঙেনা ফ্ৰাই হেই গাইজ আমাৰ এতিয়া ভাত খোৱা হৈ গ'ল আৰু ভাত খালোঁ আজিতো দেখাইছোঁৱে যে বাৰীৰ মধুসোলেং আৰু মাছ লগত বিলাহী দি টেঙা মাছৰ টেঙা শাকৰ লগত আৰু আছিলে বাৰীৰে ঢেকীয়া আৰু বুটৰ ভাজি লগতে মাছৰ পেটু আৰু মাছৰ পেটুটো এনেকৈ নবনাই পেলাই বেঙেনা দিও বনাব পৰা যায় কিন্তু বেঙেনা দিলে তাত অকণমান খাৰ দিব লাগে আৰু মাছৰ পেটুটো বনাওঁতে তাত থকা পিতটো গুচাই দিব লাগে কিছুমানে খাই হয়তো বেয়াও পাব পাৰে কিন্তু আমি খাই খুবেই ভাল পাওঁ মাছৰ পেটু এনেদৰে আৰু আপোনালোকেও খাই চাবচোন আৰু যদি ভাল লাগে তেতিয়াহ'লে জনাব আৰু খাই খুবেই ভাল লাগিলে আৰু গৰমত এনেদৰে মাছৰ টেঙা হওক বা কিবা এনেদৰে ধৰক বাৰীৰ শাক হ'লে খাবলৈ খুব ভাল হয় খুব ভাল জুতি হয় গৰমত আৰু এতিয়া ভাবিছোঁ অকণমান সময় ৰেষ্ট লওঁ অকণমান ৰেষ্ট ল'ব গৈছিলোঁ কিন্তু ৰেষ্ট লোৱা নহ'লে মায়ে আকৌ এইফালৰ পৰা মাত দিছে যে আমাৰ বোলে ভিতৰত আজি পানী সোমালে আবেলি অহা এজাক বৰষুণত আজি কোৱাৰ্টাৰৰ যি অৱস্থা হ'ল মাজতে যি ডাঙৰ ভূমিকম্প এটা দিছিলে তেতিয়া চাগে আমাৰ বাৰাণ্ডাৰ ওপৰৰ ছাদখন ফাট মেলিছিলে সেইকাৰণে এনেদৰে আজি পানী সোমাই গ'ল আৰু ভিডিঅ'টো আজি ইমানতেই সামৰিছোঁ আৰু ইমান সময় ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু ইমান ডাঙৰ বৰষুণ ছাদ